কব, দলংয়ে দলং আমার এইয়া দল, উপায় ছয় ন বন্ধু সকল, একেবারে ছয় ন, না করলে না হয় ন। এই উপরে দেখো, এইফালে এখন দিব লাগে সাগে, এক ধারিয়া হয়ে যাবো নাহলে এইটু সাইডত। কেন অকল মানুহে এইখিনি কাম কৰিবলৈ বহুত মুশকিল, তো যিমান তো পাৰো মই অকলে বৰ্তমান কৰি ললোঁ, সেইদিনৰ কাৰণে হয়তো পিছত কৰিব পাৰে, তো এনেধৰণে আৰু কি কৰিব, নিজৰ চিন্তামতে কৰিব কি আৰু ইমানে। আচ্ছা এনেকুৱা ফাক ফাক হৈ গ'ল, তো এনেকুৱাত কেনেকুৱা আমি পাৰ হ'ম বাৰু কওকচোন, মানুহ এজন খোজকাঢ়ি পাৰ হোৱাও একদম মুশকিল, লগতে চাইকেল আৰু আপোনাৰ যিহেতুকে মোৰ বাইক আছে আৰু সেইটোকে বাইকখন কেনেকৈ এই ৰাস্তাত পাৰ কৰিম, তো গাঁৱৰ ৰাইজেও হয়তো অলপো চিন্তা কৰা নাই, তাৰ কাৰণে মই যিহেতুকে মোৰহে বেছি এই ৰাস্তাত মানে পাৰ হ'ব লগা, তো সেইকাৰণে মই নিজৰে ঘৰৰ বাৰীৰ কাটি আনি ইয়াত যি এতিয়া কিমান পাৰোঁ মই লগাই চেষ্টা কৰিম, কিয়নো আপোনালোকে চা বেলেগ আন সিপিনে আন সিপিনে গাঁওবোৰতো যাবলৈ এই ৰাস্তাটি বহুতেই মানুহ অহা যোৱা কৰে, তো বহুত অসুবিধা, সেইটোকে মই কেই ধৰণে কৰিব পাৰোঁ তো আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকিব। আমাৰ বিশ্বনাথ চাৰিআলি বালিচাং পঞ্চায়ত আৰু এক নম্বৰ থাৰাইবাৰী গাঁও, এয়া হ'ল আমাৰ এক নম্বৰ থাৰাইবাৰী গাঁও। মামা এটি পোলা না হয়েছে না হয়েছে নোহাকে থাকি বলে মই বনাতো দিলে তোতে গুসকারি থাক ভাল ভালকে মই বনাই যাবাই আৰু গুছে হা আৰু গুছে পিছে পিছত কৈ দিলে হ'ল আৰু এইটো কমপ্লেট কমপ্লেটটোতো হ'ল এতিয়া ৰাইজসকলে যদি ভাল পাই যদি লাইক কৰি দিলে হ'ল যিহেতুকে বন্ধুসকল মই বাঁহ কাটি অনাটো অলপ কমি গ'ল, কমি যোৱাত অলপ বেছি পাতল হ'ল, যদি আৰু অলপ বেছিকৈ কাটি অনাহেঁতেন কিন্তু হয়তো অলপ মেকআপ হৈ গ'লে হয়, যি কি নহওক মই আৰু হয়তো তেনেকৈ কাটি আনি পেলাই আকৌ ইয়াত ফিল আপ কৰি দিম, কিন্তু এতিয়া ভিডিঅ'টি বৰ দীঘল নকৰিম বন্ধুসকল, ভিডিঅ'টি ইমানতে ৰাখিবলৈ ইচ্ছা কৰোঁ।